নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছোঁ মই ৰশ্মিৰ ৰঞ্জন দত্তই মোৰ ইউটিউব চেনেললৈ বন্ধু বান্ধৱীসকল পোনপ্ৰথমে আপোনালোক সকলোকে ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ বন্ধু বান্ধৱীসকল আজি কেইখনমান জিলা লৈ লৈছোঁ বৰপেটা গোৱালপাৰা কামৰূপ ধুবুৰী নলবাৰী আৰু নগাঁও এই জিলাকেইখনৰ ওপৰত এটা সমীক্ষা চলোৱা হৈছিল আমাৰ ইউটিউব চেনেল এডুকেশ্যন ফৰ অল ইউটিউব চেনেলৰ ফালৰ পৰা আৰু ইয়াত আপোনালোকৰ বহুতৰে সঁহাৰি পোৱা গৈছে আৰু আপোনালোকৰ সঁহাৰিৰ আধাৰত আজি ভিডিঅ'টো প্ৰস্তুত কৰিব বিচাৰিছোঁ বন্ধু বান্ধৱীসকল আপোনালোকে চাব বহুতে বৰপেটা জিলাখনত আবেদন কৰিছে কাৰণ ইয়াত অ' বি চি পোষ্ট টু জিৰ' টু অৰ্থাৎ দুশ দুটা অ' বি চি পোষ্ট আছিল আৰু আন ৰিজাৰ্ভৰ ত্ৰিছটা পোষ্ট আছিল ঠিক তেনেদৰে গোৱালপাৰা জিলাত এশ ত্ৰিছটাৰ বিপৰীতে ইউ আৰৰ পোন্ধৰটা আছিল কামৰূপ ৰুৰেলত অ' বি চি আছিল ওৱান ছেভেণ্টি ওৱান আৰু ইউ আৰ আছিল ফৰ্টি নাইন আৰু ধুবুৰীত অ' বি চি আছিল এইট্টি ফাইভ ইউ আৰ আছিল টু হাণ্ড্ৰেড ফিফটি থ্ৰী নলবাৰী ডিষ্ট্ৰিকত অ' বি চি আছিল নাইণ্টি নাইন আৰু ইউ আৰত কোনো ধৰণৰ পোষ্ট নাছিল আৰু নগাঁও জিলাত আছিল ওৱান হাণ্ড্ৰেড ফৰ্টি এইট অ' বি চি আৰু ওৱান জিৰ' এইথ ইউ আৰ বন্ধু বান্ধৱীসকল এতিয়া আপোনালোকে লক্ষ্য কৰিলে নিশ্চিতভাৱে ধৰিব পাৰিব যে নলবাৰীৰ বাহিৰে বাকী জিলাকেইখনত কিন্তু আনৰিজাৰ্ভত পোষ্ট আছিল এতিয়া আপোনালোকে চাব বন্ধু বান্ধৱীসকল আমাৰ যি অ' বি চি কেটেগৰীৰ পোষ্ট আছে এই অ' বি চি কেটেগৰীত যিখিনি পোষ্ট আছে ইয়াৰ বিপৰীতে ইউ আৰতো য'ত পোষ্ট আছে তাত অ' বি চি প্ৰাৰ্থী বেছিকৈ আবেদন কৰিছে অৰ্থাৎ এজন ব্যক্তি অ' বি চি ব্যক্তি এজনে য'ত ইউ আৰত পোচ আছে সেই জিলাকেইখন বেছিকৈ নিৰ্বাচিত কৰা দেখিবলৈ পোৱা গৈছে আমি যিটো সমীক্ষা চলাইছিলোঁ এই সমীক্ষাটোত আপোনালোকে নিজেই প্ৰমাণ পাব কাৰণ এই সমীক্ষাটোত আপোনালোকেই সহযোগিতা আগবঢ়াইছিল বৰপেটা জিলাত দুশ দুটা বহুখিনি অ' বি চি পোষ্ট থকাৰ বিপৰীতে ত্ৰিছটা আনৰিজাৰ্বৰ পোষ্ট আছিল গতিকে বৰপেটা জিলাখনত বহুতেই কিন্তু এইবাৰ আবেদন কৰি কৰা দেখিবলৈ পোৱা গৈছে ঠিক তেনেদৰে ধুবুৰী ডিষ্ট্ৰিক্টখনতো বহুতো অ' বি চি প্ৰাৰ্থীয়ে আবেদন কৰিছে কাৰণ তেওঁলোকে আনৰিজাৰ্বত পাছ কৰি আছে আনৰিজাৰ্ভত পাছ কৰি আছে লগতে অ' বি চি পোষ্টো যিহেতু আছে লগতে তেওঁলোক আনৰিজাৰ্ভটো যিহেতু পাছ কৰিছে গতিকে তেওঁলোকে ধুবুৰী জিলাখন নিৰ্বাচিত কৰা দেখিবলৈ পোৱা গৈছে ঠিক তেনেদৰে নলবাৰী জিলাখন যদি চাই ইয়াত আনৰিজাৰ্ভৰ পোষ্ট নথকাৰ কাৰণে কিন্তু এজন অ' বি চি প্ৰাৰ্থীয়ে তাত আনৰিজাৰ্ভত উত্তীৰ্ণ হোৱা এজন অ' বি চি প্ৰাৰ্থীয়ে কিন্তু নলবাৰী জিলাখন নিৰ্বাচন কৰা নাই কাৰণ তেওঁলোকে এটা ৰিস্ক ল'ব বিচৰা নাই য'ত আনৰিজাৰ্ভ প্লাছ অ' বি চি দুইটা আছে তেনে জিলাত অ' বি চিৰ আনৰিজাৰ্ভত পাছ কৰা বহু প্ৰাৰ্থীয়ে আবেদন কৰিছে তাৰ ফলশ্ৰুতিত নলবাৰী জিলাখনত কিন্তু কাট অফ অলপ কমাৰ পূৰ্ণ সম্ভাৱনা আছে ইয়াৰ পূৰ্বৰ যিকেইটা শিক্ষক নিযুক্তি হৈ গৈছিল ইয়াতো নলবাৰী জিলাখনত কিন্তু কাট অফ অলপ কমিছিল ঠিক তেনেদৰে এইবাৰো নলবাৰী জিলাখনত কাট অফ কমাৰ পূৰ্ণ সম্ভাৱনা আছে কাৰণ বহুতেই নলবাৰী জিলাৰ নাইণ্টি নাইন যি অ' বি চি পোষ্ট আছিল এই নাইণ্টি নাইন অ' বি চি পোষ্টত সিমান তেওঁলোকৰ চকু পৰা নাছিল ঠিক ইয়াৰ বিপৰীতে তেওঁলোকৰ বৰপেটা হওক গোৱালপাৰা হওক কামৰূপ ৰুৰেল হওক বা নগাঁও ডিষ্ট্ৰিক্ট হওক এই জিলাকেইখনৰ ওপৰত তেওঁলোকৰ বেছিকৈ দৃষ্টি পৰিছিল বন্ধু বান্ধৱীসকল এতিয়া হওকচোন আপোনালোকৰ ফালৰ পৰা যিটো মই সমীক্ষা চলাইছিলোঁ য'ত আপোনালোকৰ ফালৰ পৰা সহযোগিতা আগবঢ়োৱা হৈছিল এই সমীক্ষাৰ ফলাফলটো মই আপোনালোকক দিব বিচাৰিম মই কোৱা কথাখিনিৰ সত্যতা আপোনালোকৰ সমীক্ষাটোৰ পৰাই আপোনালোকে ধৰিব পাৰিব বন্ধু বান্ধৱীসকল আপোনালোকে এডুকেশ্যন ফৰ অল ইউটিউব চেনেলৰ ফালৰ পৰা যিটো সমীক্ষা আগবঢ়োৱা হৈছিল এই সমীক্ষাটো আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে ইয়াৰ আগতে আপোনালোকক এটি অনুৰোধ জনাইছোঁ যিসকলে পোনপ্ৰথমবাৰৰ বাবে চেনেলটো চাইছে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব আৰু পুৰণিসকলে যেন লাইক কৰিবলৈ নাপাহৰে আমাৰ চেনেলৰ ফালৰ পৰা এটা মানে কমিউনিটি পোষ্ট দিয়া হৈছিল ইয়াত উল্লেখ কৰা হৈছিল অ' বি চিৰ প্ৰাৰ্থী হিচাপে আপোনাৰ নিৰ্বাচিত জিলাকেইখনৰ ভিতৰত প্ৰথম পচন্দৰ জিলা কোনখন বন্ধু বান্ধৱীসকল এই পে ধাৰণাটো মই আগবঢ়াইছে এইটো অকল অ' বি চিৰ কাৰণেই হ'ব বুলি নাভাবিব ইয়াত ইউ আৰৰ ক্ষেত্ৰতো যথেষ্টখিনি প্ৰভাৱ পৰিব বন্ধু বান্ধৱীসকল আপোনালোকৰ বাবে প্ৰথম জিলা নিৰ্বাচন কৰা হৈছিল বৰপেটা বৰপেটা জিলাত আপোনালোকে দেখিছে থাৰ্টি ওৱান পাৰ্চেণ্ট ব্যক্তিয়ে প্ৰথম পচন্দৰ জিলা হিচাপে বৰপেটা জিলা নিৰ্বাচন কৰিছে গোৱালপাৰা আৰু কামৰূপ জিলাক একেলগে ৰখা হৈছিল কাৰণ দুখন ওচৰা ওচৰি জিলা ইয়াত টুৱেণ্টি ওৱান পাৰ্চেণ্ট ধুবুৰী জিলাত টুৱেণ্টি চেভেন পাৰ্চেণ্ট আৰু নলবাৰী জিলাত মই যেনেধৰণে কৈছিলোঁ ইয়াত ইউ আৰৰ পোচ নথকাৰ কাৰণে বহুতো অ' বি চি প্ৰাৰ্থীয়ে তেওঁলোকে আন হিজাবত পাছ কৰি থকাৰ কাৰণেই কিন্তু নলবাৰী জিলাত তেখেতলোকে আবেদন কৰা নাই ইয়াৰ প্ৰভাৱ আপোনালোকৰ ফালৰ পৰা যিটো কমিউনিটি পোষ্টত আপোনালোকৰ ফালৰ পৰা ভোট প্ৰদান কৰা হৈছিল ইয়াত আপোনালোকে নিশ্চিতভাৱে দেখিবলৈ পাইছে আৰু নগাঁও জিলাত ওঠৰ পাৰ্চেণ্ট আৰু বহুতে আগৰ কেইবছৰ যেনেধৰণে নগাঁও জিলাত বহুতো কাট অফ হাই কাট অফ হৈছিল তাৰ ফলশ্ৰুতিত নগাঁও জিলাখনো বহুতে যিহেতু ওঠৰ পাৰ্চেণ্ট হৈছে গতিকে বৰপেটা বা গোৱালপাৰা কামৰূপৰ তুলনাত নগাঁও জিলাখনতো অলপ কম প্ৰাৰ্থীয়ে আবেদন কৰিছে বুলি আমাৰ অনু অনুমান হয় কাৰণ আপোনালোকে আমি ইয়াত সম্পূৰ্ণ শুদ্ধকৈয়ে ভোট প্ৰদান কৰিছে বুলি আশা ৰাখিছোঁ যিকোনো নহওক এইটো এশ শতাংশ যে শুদ্ধ এনেও নহয় ইয়াৰ পৰা জাষ্ট আপোনালোকে এটা ধাৰণা লাভ কৰিব পাৰিব বন্ধু বান্ধৱীসকল নিশ্চিতভাৱে আপোনালোকে ধৰিব পাৰিলে ইয়াত ওৱান পইণ্ট ছিক্স কে ভোট অৰ্থাৎ এক হাজাৰ ছশজন প্ৰাৰ্থীয়ে ইতিমধ্যে ভোট প্ৰদান কৰিছে দুদিনৰ আগত অৰ্থাৎ কালি এইটো পোষ্টটো দিয়া হৈছিল গতিকে বন্ধু বান্ধৱীসকল আপোনালোকে নিশ্চিতভাৱে ধৰিব পাৰিলে আৰু কম দিনৰ ভিতৰতে আপোনালোকৰ যিখিনি মেধা তালিকা এই অস্থায়ী মেধা তালিকা প্ৰকাশ পাব ইতিমধ্যে শিক্ষামন্ত্ৰীৰ বক্তব্যটো এই কথা প্ৰকাশ পাইছে যে ভেৰিফিকেশ্যন পূৰ্ণগতিত হৈ আছে গতিকে খুব কম দিনৰ ভিতৰত আপোনালোকৰ বাবে মেধা তালিকা প্ৰকাশ পাব বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টোত ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ